হাই প্ৰিয়ান আহক আজি কুকাৰতে মাংস বনাওঁ অতি কম সময়তে আমাৰ অসমীয়া পদ্ধতিৰে বহুত বেছি মা মচলা ব্যৱহাৰ নকৰাকৈ এয়া মই মোৰ বাৰীলৈ লৈ আহিছোঁ দেখিছেনে শাকনি বাৰীলৈ আপোনালোকক এয়া ওলকবি হৈ আছে আজি ভাবিলোঁ মাংসৰ সৈতে ঊলকবি ৰান্ধো খোৱা হয় হাঁহৰ সৈতে আমি খাওঁৱেই নহয়নে আৰু চিকেনৰ সৈতেও খাবলৈ সেই একেই সোৱাদ হয় আৰু খুব কম সময়তে হৈ যায় প্ৰেছাৰত দিলে আৰু খাবলৈ সোৱাদ হয় ওলকবিটো কিমান ধুনীয়াকৈ হৈছিল দেখিছে এইবাৰ ওলকবি কেইটা আপোনালোকেও বাৰু কৰিছিলেনে জনাবচোন আৰু এয়া মাংসখিনি প্ৰথমতে নিমখ হালধি আৰু অকণমান মাষ্টাৰ্ডইল দি সানি ল'ম একেবাৰে সাধাৰণ আৰু বনাবলৈ খুব কম সময়তে যিসকল ৱৰ্কিং ওমেন হয় বা যিসকল মতা মানুহ বাহিৰত চাকৰি সূত্ৰে থাকে তেখেতসকলৰ কাৰণেও আটাইতকৈ ইজি এটা ৰেচিপি খুব কম সময়তে একেলগতে আৰু বেলেগ কামো কৰিব পৰা যায় এয়া ওলকবি কেইটা আনি ল'লোঁ মোৰ পাতটো খুব বেছি প্ৰিয় আপোনালোকে খায়নে বাৰু ওলকবিৰ পাত বৰ ভাল লাগে খাই খাই চাবচোন ভাজি আৰু লগতে আলু লৈ লৈছোঁ আৰু এয়া পিঁয়াজ এইখিনি এতিয়া বাকলি গুচাই ধুনীয়াকৈ কাটি ল'ম যিসকলে মোৰ চেনেলটো ইমান দিনে চাই মোক অনুপ্ৰাণিত কৰি আহিছে আজি মই এই সুযোগতে সকলোলৈকে ধন্যবাদ জনাইছোঁ আৰু যিসকল নতুনকৈ জইন হৈছে সদায় কোৱাৰ দৰে কওঁ নিশ্চয় আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এতিয়া সেইখিনি কাটা হৈ গ'ল ইয়াতে প্ৰেছাৰত দু তিনি চামুচমান দিছোঁ আৰু মাষ্টাৰ্ড অইল দি লৈ লং ইলাচী ডালচেনি অকণমান ফুটুৱাই তাতে কাটি লোৱা পিঁয়াজখিনি দি দিলোঁ আৰু জলকীয়া দুটা দি অকণমান মিডিয়াম ফ্লেমত এনেকৈ অলপ সময় ভাজিলোঁ আৰু আদা নহৰু পেষ্টকণ দি দিলোঁ লগতে এতিয়া অকণমান সময় ভাজি ল'ম ভজাৰ পিছত বেছি সময় নাভাজোৱেই মাংসখিনি দি দিম আৰু ব্ৰইলাৰ মাংস প্ৰেছাৰত বনাবলৈও একেবাৰে সহজ খুব কম সময়তে সিজি যায় নহয়নে এয়া দি দিলোঁ মাংসখিনি মাংসখিনি অকণমান সময় এনেকৈ কম জুইত অলপ সময় এনেকৈ লৰাই লৰাই ভাজিম আৰু ইয়াৰ পিছৰ ষ্টেপটোত মছলাখিনি এড কৰি দিওঁ যিখিনি আমাৰ ঘৰৰ পেকেটৰ হওক বনোৱা হওক গুড়ি মছলা এয়া অকণমান চিকেন মছলা আৰু ধনিয়া পাউদাৰ দি দিলোঁ আৰু লগতে অকণমান জিৰা দি দিম আৰু অকণমান মই অপচনেল আপোনালোকে ব্যৱহাৰ নকৰিলেও কথা নাই লাল মিৰ্চ পাউদাৰ দি দিছোঁ দি লৈ অলপ সময় ভাজিম আৰু এইখিনিতে পাচলিখিনিও এড কৰি দিম ঢাকনিখন ফিক্স কৰি এতিয়া মই নাথাকোঁ পাচলিখিনি দি অকণমান সময় মানে ভাজটো খোৱাকৈ ভাজিলে কি হয় প্ৰেছাৰত দিয়া মাংস খাবলৈ সোৱাদটো বেছি ভাল হয় এয়া দি দিলোঁ ওলকবি আৰু আলু দি লৈ এতিয়া এইখিনি অকণমান সময় ঢাক মানে ঢাকনিখন এনেই লগাই দি ল' ফ্লেমত ভাজিম তাৰ আগতে মাংসতে দিছিলোঁ নিমখ এতিয়া অকণমান পাচলিখিনি দিয়াৰ পিছত নিমখ অলপ এড কৰি দিছোঁ দেই তেতিয়া নিমখ নিমখ দিয়াৰ লগে লগে পানীটোও এৰি দিব নহয় আৰু এতিয়া এনেকৈ ঢাকনাখন দি অলপ সময় আৰু এক মিনিটমান সময় এনেকৈ ভাজিলোঁ ভজাৰ পিছত এতিয়া পানী দিব পৰা হৈ গৈছে পানীও খুব বেছি দিব নালাগে অৱশ্যে আৰু এটা ষ্টেপ আছে চিটিটো মৰাৰ পিছতো এটা ষ্টেপ কৰিব লাগে প্ৰেছাৰত বনোৱা মাংসৰ তেতিয়াহে সেই সোৱাদটো হয় দেই সেইটো চাব আপোনালোকে এতিয়া এইখিনি পানী দিলোঁ আন্দাজত দি লৈ ঢাকনিখন মাৰি দিম দি চাৰিটামান চিটি আহিবলৈ দিম মিডিয়াম ফ্লেমত খুব বেছি নালাগে তিনিটা চাৰিটা হ'লেই হৈ যায় মিডিয়াম ফ্লেমত দিম ল' ফ্লেমত দিলে এটাতে হৈ যায় আচলতে আৰু এয়া একেবাৰে নৰ্মেলি মই খুলিবলৈ দিলোঁ তাৰপিছত এয়া আকৌ গেছটো অন কৰি দিলোঁ দেই মই কৈছিলোঁ নহয় আকৌ অকণমান প্ৰেছাৰৰ চিটি মৰাৰ পিছতো আমি সিজা মানে পাতটো আহিবৰ কাৰণে সিজাব লাগে এতিয়া শেষত অকণমান গৰম মছলা দি দিলোঁ সেইটো অপচনেল আপোনালোকে নিদিওঁ বুলিলেও কথা নাই ধনিয়া পাত দিও আপোনালোকে শেষৰ ফিনিচিংটো কৰিব পাৰে আৰু অলপ সময় উতলিবলৈ দিলোঁ পানীৰ কনচিষ্টেঞ্চিটো মিলাবৰ কাৰণে পানী কিন্তু এক্সট্ৰাকৈ দিয়া নাই সেয়া প্ৰেছাৰত দিওঁতে দিয়া দেই তাৰপিছতে এয়া ধনিয়া পাত দি দিলোঁ আৰু খাব পৰা হৈ গ'ল ৰুটিৰ লগতে খাওঁ ভাতৰ লগতে খাওঁ গৰম গৰম বিৰাটেই সোৱাদ আৰু খুব কম সময়তে আৰু ইজিছে বনাব পাৰি যদি ভাল লাগে বনাব ঘৰত খাই চাব আৰু আকৌ এবাৰ মনত পেলাই দিলোঁ যিসকলে মোৰ চেনেলটো আজিলৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ কমেণ্ট কৰিব লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কুলত শ্বেয়াৰ কৰি দিব আজি মই ওলকবি আৰু আলুৰে সৈতে মাংসৰ ইচট পথ ৰেচিপিটো লৈ আহিলোঁ আপোনালোকৰ সন্মুখলৈ আৰু এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আপোনালোকক ইয়াতে মই এৰিছোঁ বহুত ধন্যবাদ